ব্রহ্মপুত্র নদীর খহনিয়ে কাল রূপ ধারণ করেছে জলেশ্বর সমষ্টির সুন্দর পাৰ অঞ্চল। চপৰা চপৰে খহিছে লুইতৰ মাটি। খহনীয়াত গৃহহাৰা প্ৰায় 500 শতাধিক পৰিয়াল। নৈৰ বুকুত যোৱা হৈছে শ শ পৰিয়ালৰ ঘৰ বাৰী। মানুহে ঘৰ বাৰী ভাঙি নিৰাপদ স্থানত লৈ গৈছে। কিন্তু ইয়াৰ পিছতো নীৰৱ বিধায়ক আফতাবউদ্দিন মোল্লা তথা ধুবুৰীৰ সাংসদ বদৰুদ্দিন আজমল, নীৰৱ জলসম্পদ বিভাগ। উল্লেখ্য যে বিগত 3 বছৰ ধৰি একেৰাহে অঞ্চলটোত গৰাখহনীয়া চলি আছিল। ইতিমধ্যে অঞ্চলটোৰ প্ৰায় 1000+ বিঘা খেতি মাটি নৈৰ বুকুত জাহ গৈছে। ফলত শংকিত হৈ পৰিছে খহনীয়াত আক্ৰান্ত লোকসকল। ইয়াতে কিমান দিনৰ পৰা গৰাখহনীয়া অব্যাহত আছে? বহু দিনৰ পৰা গৰাখহনীয়া অব্যাহত আছে। মাজত কেইদিনমান অলপ 2-3 দিনমান বন্ধ আছিল, আকৌ গৰাখহনীয়া তীব্ৰভাৱে হৈ আছে। ইতিমধ্যে আপোনালোকে চাই আছে, এই নদীৰ পানী বাঢ়ি আছে আৰু গৰাখহনীয়া আৰম্ভ হৈ আছে। জলেশ্বৰ সমষ্টিৰ সুন্দৰপাৰা নামৰ এটা পঞ্চায়ত আছিল, নামত আছে কিন্তু এতিয়া মাটিকালি নাই। 100ৰ ভিতৰত 10% মাটিকালি বৰ্তমান মানে সমতল স্থানত নাই, গোটেইখিনি ব্ৰহ্মপুত্ৰ নদীৰ মাজত গৈছে জলেশ্বৰ সমষ্টিৰ। প্ৰায় 500+ হ'ব পৰিয়াল ইতিমধ্যে নদীত যা গৈছে আৰু এইসকল পৰিয়াল স্থানান্তৰ কৰিব লগা হৈছে। জলেশ্বৰ সমষ্টি সুন্দৰপাৰা পঞ্চায়তৰ ধৰক 10% মানুহৰ ঘৰ দুৱাৰ স্থানান্তৰ কৰিব লগা হৈছে। জলসম্পদ বিভাগৰ মানুহ আহি নাই? নাই, জলসম্পদ বিভাগৰ মানুহৰ কোনো ধৰণৰ কোনো কাণসাৰ নাই। এই নদী প্ৰডাকশ্যনৰ যে কিবা এটা ব্যৱস্থা, কিবা এটা আপোনাৰ এই ফাণ্ড আছে, এইবিলাকৰ কোনো ধৰণৰ চিন্তা নাই। স্থানীয় বিধায়ক আফতাবউদ্দিন মোল্লা, সাংসদ মৌলানা বদরুদ্দিন আজমল, মৌলানা বদরুদ্দিন আজমলটো অকল ভিডিঅ' কল কৰি চোৱাটোৱে ইয়াৰ কাম, আৰু ভোটৰ সময়ত আহি হেলিকপ্টাৰ লৈ 2টা মিটিং কৰিব আৰু ভোট গ্ৰহণ কৰিব আৰু গুচি যাব, এইটোৱে কাম, আৰু বাকী কোনো ধৰণৰ কোনো কাম নাই। আৰু বিধায়কৰতো কোনো ইতিমধ্যে 2-2.5 বছৰ পাৰ হ'ল, ইতিমধ্যে কোনো ধৰণৰ কোনো কাম কাজৰ কোনো ভাল কোনো দেখাই নাই, খালি আধাৰশিলা স্থাপন কৰা দেখাই আছো। কিন্তু জলেশ্বৰ সমষ্টিৰ মূল সমস্যা হ'ল গৰাখহনীয়া সমস্যা, নদী ভাঙা সমস্যা। এই নদী ভাঙা সমস্যা যদি ৰোধ কৰিব নোৱাৰে জলেশ্বৰ সমষ্টিৰ বিধায়ক বা সাংসদ বা অসম চৰকাৰে, তেনেহ'লে কিন্তু এই জলেশ্বৰ সমষ্টি কিন্তু মেঘালয়ত ইতিমধ্যে পাব লগা হৈছে। আৰু ধৰক 1.5 কিলোমিটাৰ যদি ভাঙে মেঘালয় পাব জলেশ্বৰ সমষ্টি তথা অসমৰ এইখিনি জেগা। ঘৰ দুৱাৰ চব ব্ৰহ্মপুত্ৰ গৰাখহনীয়া ভাঙি লৈ গৈ আছে। আমাৰ ইয়াত MLA বা আমাৰ এই স্থানীয় MP কোনো ইয়াত আহি অহা নাই। আজি কিমানটা পৰিয়াল যা গৈছে? কমচ কম 4-5 মান পৰিয়াল ঘৰ দুৱাৰ ভাঙিছে। ইয়াতে এতিয়াও স্থায়ী শিবিৰৰ নিচিনা বাস কৰি আছে, কাৰো ঘৰ বাৰী এতিয়াও উঠি খোৱা নাই। জলসম্পদ বিভাগৰ মানুহ আহেনে নাই? আমাৰ ইয়াত কোনো বিভাগৰে মানুহ অহা নাই। কিমান কৃষি বেগা মাটিত কি হৈছে? নদীত যা গৈছে কৃষিভূমি নদীত যা গৈছে। এতিয়া আপোনালোকে ক'ত আছে? আমি ইয়াতে অস্থায়ী শিবিৰত আছোঁ আৰু ইয়াতে এনেই ঘৰৰ।